দাবি আমার দাবি ন্যায্য দাবি আমার দাবি নাম ভাই লিখবো আহি আহি দেখিবলৈ পাইছো চৰকাৰে যিখন নিয়ম নীতি উলিয়াইছে সেইকাৰণে আমি জানিব পাৰিছো যে আমাৰ এই দক্ষিণ বৈতামাৰী জিপিটো কাটি লৈ গৈছে আমাৰ উদুবিদ কিন্তু এটি পূৰ্বৰ পৰা আমাৰ দক্ষিণ বৈতামাৰী অজস্ৰ জনসংখ্যা আছে আমাৰ সেইকাৰণে আমি জানিবলৈ পাই আজি গোটেই ৰাইজে আমি ঢাকনাবাৰী কাইটপাৰা ৰাইজে লগ লাগিছোঁ গোট খাইছোঁ আমি মিডিয়াসকলকো জনাইছোঁ অনুৰোধ জনাইছোঁ মুখ্যমন্ত্ৰীক আমাৰ যে এই হাৰাশাস্তি আৰু নিদিয়ে কাৰণ হিচাপ কৰি চাওক জনসংখ্যালৈ পঞ্চায়ত গঠন হয়নে নহয় যিহেতু আমাৰ পোন্ধৰ হাজাৰ জনসংখ্যা চাৰে পাঁচ হাজাৰমান ভোটাৰ সেই উদ্দেশ্যেৰে আমাক দক্ষিণ বৈতামণি পঞ্চায়ত দক্ষিণ বৈতামণি পঞ্চায়ত লাগে টানি অনুৰোধ জনাইছোঁ পঞ্চায়ত মিনিষ্টাৰ গতিকে আমি ঔডুবিধ নাযাম নাযাম আৰু হ'ব নিদিম যদি সময় সাপেক্ষে আমাৰ দাবী মানি নলয় আমি পথ অৱৰোধ কৰিম আমি অনিৰ্দিষ্ট কাল আমাৰ আন্দোলন চলি থাকিব গতিকে আমাৰ দক্ষিণ বৈতামৰীয়া পঞ্চায়ত লাগে সেইটো আমাৰ ৰাইজৰ অনুৰোধ আমাৰ ইতিমধ্যে আমাৰ দক্ষিণ বৈদৰ ঠাইও আছে জনসংখ্যাও আছে সেই উদ্দেশ্যৰে আমি আজি ওলাই আহিব বাধ্য হৈছোঁ এই ঘটনা কৰিছে আমি কোনো ৰাইজে নাজানো কেনেকৈ কেনেকৈ কাটি লৈ গৈছে আমি অৰ্ডুবিদ গতিকে মই অনুৰোধ জনাইছোঁ যাতে মুখ্যমন্ত্ৰীলৈ আৰু আমাৰ পঞ্চায়ত মিনিষ্টাৰলৈ আমাৰ যাতে দক্ষিণ বৈদেৱৰ আমাৰ গাঁও পঞ্চায়ত আমাক এতিয়া আগৰ দৰে আমাক সুবিধা দিয়ে আৰু গাঁও পঞ্চায়তখন যাতে ইমান গঠিত কৰি দিয়ে নহয় প্ৰথমতে নমস্কাৰ আপোনালোকৰ মিডিয়াক আমাক এই সুযোগ দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ আজি আমাৰ অতি পৰিতাপৰ বিষয় আমি ইয়াত হিন্দু মুছলিম চাউথ বৈদ্যাম়ী জিপিত আমি একেলগে বসবাস কৰিছিলোঁ তাৰে আমাৰ ৰাজবংশী ৰাভা সূত্ৰধৰ আৰু আমাৰ দেশী মুছলিম লৈ আমি এটা আমাৰ চাউথ বৈদ্যামী জিপি আছিলে আগতে কিন্তু কিছুমান ৰাজনৈতিক দালালৰ কুচক্ৰান্তত বলি হৈ আজি আমি ঔডুপী পঞ্চায়তত আমাক পতন কৰি লৈ যোৱা হয় গতিকে সেই বিষয়ে আমি আজি ইয়াত আমাৰ কাটপাৰা গাঁৱত দ্বিতীয় খুন্দৰ গাঁৱত সভা পাতিছোঁ আৰু তাতে মানে আমি চৰকাৰক তথা আমাৰ মুখ্যমন্ত্ৰীক আমি জোৰদাৰ জাবি দাবী জনাওঁ যে আমি অদুবি পঞ্চায়তত যোৱাৰ কাৰণে হেৰি নহয় মান্তি নহয় আৰু আমাক চাউথ বৈতামাৰী জিপি লাগিব যিহেতু আমাৰ চাউথ বৈতামাৰী জিপিত ছয়টা ৱাৰ্ড আমাৰ এতিয়াও আছে চাৰিটা ৱাৰ্ড সিহঁতে কৰ্তন কৰি লৈ যোৱাৰ পিছত আমাক মানে চাউথ বৈদ্যমিক জিপিৰ পৰা উলিয়াই দিয়া হয় তো সেইটো আমি কিন্তু কোনো পধ্যায়ে মানি নলওঁ আৰু মানি নল'ম দৰকাৰ হ'লে আমি আন্দোলনৰ মানে পথ বাছি ল'বলৈ বাধ্য হ'ব অসুবিধাটো এনেকুৱা হয় ভৌগোলিক দিশত চাবলৈ গ'লে আজি আমাৰ যদি ঔডু পঞ্চায়তটো আমাক দিয়া হয় তো যাতায়তৰ প্ৰথম যাতায়তৰ মানে অসুবিধা তৃতীয় কথা ইয়াৰ পৰা কমেও বাৰ চৈধ্য কিলোমিটাৰ হ'ব পঞ্চায়তলৈ তো পাহাৰীয়া ৰাস্তা নদী দুখন আছে চম্পা নদী আৰু টুনী নদী তো আমাৰ আজিকালি বিশেষকৈ গোটৰ যিখিনি মহিলা মহিলাখিনি প্ৰায় পঞ্চায়তৰ লগত অতপ্ৰোতভাৱে জড়িত আৰু তেওঁলোকে প্ৰায় দিনে সদায় সদায় যাব লগা হয় তো যদি এনেকৈ যদি আমি চাইকেল বা ৰিক্সা বা ৰিক্সাৰটো কথাই নাই টেম্পু পিলপিলি যদি সেই ৰাস্তাত নচলে সেনেকৈ আমাৰ মহিলাসকলে কেনেকৈ যাব আৰু কি কাম কৰিব আৰু এতিয়া এই লাভালাভৰ ক্ষেত্ৰত ৰাজনৈতিক লাভালাভৰ ক্ষেত্ৰত ধৰক এতিয়া আমাৰ আগতে আছিল ছয়টা ৱাৰ্ড এতিয়া তিনিটা ৱাৰ্ড কৰি দিছে তিনিটা মেম্বাৰ তো সেইফালৰ পৰাও আমাৰ বহুখিনি মানে লোকচান হৈ আছে তো এতিয়া কথা হ'ল চৰকাৰৰ ওচৰত আমাৰ বিপুল দাবী আমাক চাউট বৈটামাৰী জিপি লাগিব লাগিবই আমাৰ কাটপাৰা পাৰ্ট ওৱান পাৰ্ট টু ধাগনাবাৰী পাৰ্ট ওৱান পাৰ্ট টু এই চাৰিখন গাঁও চাৰিখন গাঁও ৰিভেনিউ ভিলেজ এই চাৰিখন গাঁৱৰ যিটো জনসংখ্যা আছে সেই জনসংখ্যা মতে আমাৰ পোন্ধৰ হাজাৰৰো অধিক জনসংখ্যা আৰু চাৰে পাঁচ হাজাৰৰ মত আমাৰ ভোটাৰ সংখ্যা হয়তো আৰু অলপ বাঢ়িব নতুনকৈ উঠি আছে যিবিলাক যি নহওক এই ছয়টা ৱাৰ্ডক আমাৰ দক্ষিণ বৈতামাৰী গাঁও পঞ্চায়তৰ মানুহৰ পৰা কোনো মতামত নোলোৱাকৈ কাটি দিয়াটো ঔডুবিলৈ ঠেলি দিয়া অত্যন্ত দুখিত হৈছোঁ সেয়ে মই মিডিয়াসকলৰ আপোনালোকৰ জৰিয়তে চি এম ছা ছাৰক পঞ্চায়ত মিনিষ্টাৰক বিভাগীয় কৰ্তৃপক্ষ জিলা উপায়ুক্ত মহাদেশ আদি কৰি সকলোকে অনুৰোধ জনাইছোঁ যাতে আমাৰ দক্ষিণ বৈতামাৰী গাঁও পঞ্চায়তখন ভাল থাকে এই বাহালৰ উদ্দেশ্যত তেখেতলৈ আমাৰ আশা থাকিল আমাৰ ইয়াতে আমাৰ গাঁও পঞ্চায়তত নিয়ে আমাৰ যিখিনি আমাৰ মানে মিটিং হৈ আছে আলোচনা হৈ আছে এইখিনিৰ কাৰণে আমি বহুত মানে গম পালোঁ পিছত আমাৰ বহুত অসুবিধা হৈছে এখন আমাৰ ঔডুপি পঞ্চায়ত দিছে ঔডুপি পঞ্চায়ত আমি হাঁহ চৰাই কুকুৰা পুহি সেনা আমি দহ বিছ টকা জমা কৰোঁ গতিকে আমাৰ এই পইচা খৰচ কৰি ডেৰশ দুইশ টকা আমি ঔডুপিত যোৱা আমাৰ সম্ভৱ নহয় তাতোপৰি পাহাৰীয়া ৰাস্তা পার হই হয়ে লাগে আমার রিক্সা ঠিক্সা আমার পা না যায় আমি চাইকেল চলাবা জানো গতি আমার বহুতখিনি অসুবিধা আহে তার মানে আমার এই পঞ্চায়েত খানবৈতমারিয়ে লাগে আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ